এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সমাজত অদ্ভুত বিশৃংখলতাৰ সৃষ্টি কৰিছে বিজেপি চৰকাৰে। চাৰিওফালে মাৰকাট ধৰ্ষণ, মানুহৰ জীৱনৰ নিৰাপত্তা নাই। মানুহক নিৰাপত্তা নিদি গৰুক সুৰক্ষা দিছে চৰকাৰে। বিজেপি চৰকাৰৰ দিনত চৰম মূল্যবৃদ্ধিয়ে কঁকাল ভাঙিছে জনতাৰ। এই ধৰণৰ এখন চৰকাৰে কেনেকৈ এখন ধৰ্মীয় নিৰপেক্ষ চৰকাৰ আৰু গণতান্ত্ৰিক দেশত শাসন কৰিব পাৰে, সি এক ডাঙৰ ষড়যন্ত্ৰ বুলি মন্তব্য কৰিছে। ফেচিষ্ট শক্তি কিছুমানে মোহ লগা কথা কৈ নেতাক দেৱতা সজাই দিয়ে। দেৱতাৰ ভাও ধৰা এই নেতাবোৰে মুখত যিটো কয় তাৰ ওলোটাটো কৰে। মেড ইন ইণ্ডিয়াৰ উৎপাদিত সকলো সামগ্ৰীতে বিদেশী পুঁজিৰ নিয়ন্ত্ৰণ। আত্মনিৰ্ভৰ ভাৰতৰ কথা বাৰে বাৰে কৈ আছে, সেয়া ক'ত? এই মন্তব্য আমি কৰা নাই, এই মন্তব্য কৰিছে ৰাজ্যৰ বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই। বামপন্থী নেতা নন্দেশ্বৰ তালুকদাৰৰ 100 বছৰীয়া জন্ম শতবাৰ্ষিকীৰ সামৰণি অনুষ্ঠানত এইদৰে কেন্দ্ৰীয় আৰু ৰাজ্যৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ বিষোদ্গাৰ প্ৰকাশ কৰিলে ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে। বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ শ্লেষ প্ৰয়োগ কৰি বিশিষ্ট চিন্তাবিদগৰাকীয়ে লগতে কয়, মাজে মাজে তেওঁলোকে তপস্যা কৰি পবিত্ৰতাৰ কথা কৈ জনতাক আভুৱা ভাৰি আহিছে। ডক্টৰ হীৰেণ গোহাঁই লগতে কয় যে আমি ক্ৰমে বিদেশী পুঁজিৰ গৰাহত পৰিছোঁ। মেড ইন ইণ্ডিয়াৰ নামত উৎপাদিত সকলো সামগ্ৰীতে এতিয়া বিদেশী পুঁজিৰ নিয়ন্ত্ৰণ থকা বুলিও ব্যাখ্যা আগবঢ়ায় ডক্টৰ হীৰেণ গোহাঁই। ডক্টৰ হীৰেণ গোহাঁইৰ মতে বিদেশী পুঁজিৰ লগতে আদানী আম্বানী আদি দেশীয় পুঁজিপতি গোষ্ঠীয়ে মিলি দেশৰ জনসাধাৰণৰ খাদ্য, স্বাস্থ্য অধিকাৰৰ লগতে জীয়াই থকাৰ অধিকাৰসমূহ কুক্ষিগত কৰিছে। ইফালে চৰকাৰৰ সৈতে মিলি তেওঁলোকে বাক স্বাধীনতাৰ লগতে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ স্বাধীনতাও জনসাধাৰণৰ পৰা অপহৰণ কৰি নিছে। এই বয়সতো ডক্টৰ হীৰেণ গোহাঁই কয় যে কেৱল ভাৰতীয় হিচাপে নহয়, মানুহ হিচাপে জীয়াই থাকিবলৈ আমি এই অপশাসন আৰু শাসনতন্ত্ৰৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগিব। ইয়াৰ কোনো গত্যন্তৰ নাই বুলিও উদাত্ত কণ্ঠৰে আহ্বান জনায়। পুঁজিবাদৰ সংকটৰ পৰিণাম হিচাপে আজিৰ এই পৰিস্থিতিৰ সৃষ্টি হৈছে। গুৱাহাটী বিমানবন্দৰ আদানীক গতোৱাৰ প্ৰসংগৰে চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই আৰু কয়, আদানী আম্বানীয়ে প্ৰভুত্ব বিস্তাৰেৰে অসমৰ সকলো সম্পদ ধাহি মুহি নিজৰ কৰি ল'ব। ৰাজ্য চৰকাৰে ইয়াৰ বিৰোধিতা নকৰি আমাৰ ভাষা সংস্কৃতি লুপ্ত কৰি এক অখণ্ড হিন্দু ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰিবলৈ উঠি পৰি লাগিছে। বিজয়ী কৃষক আন্দোলনক আদৰ্শ হিচাপে গ্ৰহণ কৰি এই ষড়যন্ত্ৰবোৰ নীৰৱে চাই থকাতকৈ ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ আৰু আন্দোলন কৰি এইবোৰ বাতিল কৰিবলৈ বাধ্য কৰাব লাগিব বুলিও উদাত্ত কণ্ঠৰে ঘোষণা কৰে বিশিষ্ট চিন্তাবিদগৰাকীয়ে। সিহঁতৰ চলাহী কথাত আমি ভুল গ'লে নহ'ব। আমি জানো আমাৰ শক্তি আছে ঐক্যত। আমি ঐক্যবদ্ধ হ'ব লাগিব। হিন্দু, মুছলমান, খ্ৰীষ্টিয়ান, অসমীয়া, বঙালী, হিন্দীভাষী জনজাতীয় আমি সকলোৱে ঐক্যবদ্ধ হ'ব লাগিব বুলি চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই মন্তব্য প্ৰকাশ কৰিছে। তেতিয়া আমি তেওঁলোকক পৰাস্ত কৰিবলৈ সক্ষম হ'ম। ইফালে ডক্টৰ হীৰেণ গোহাঁই অভিযোগ কৰে যে শাসকীয় পক্ষই মুছলমানৰ বিৰুদ্ধে ইতিহাস বিকৃত কৰি মুছলমানক শত্ৰু হিচাপে দেখুৱাবলৈ চেষ্টা কৰি আহিছে। হৰিদ্বাৰত অনুষ্ঠিত ধৰ্ম সংসদত মুছলমানক হত্যা কৰিব লাগে বুলিও মন্তব্য কৰাৰ অভিযোগ কৰিছে ডক্টৰ হীৰেণ গোহাঁই। তেওঁলোকে জনসভাত একজনে লাখ লাখ মুছলমানক হত্যা কৰাৰ আহ্বান জনাইছে, অথচ আৰক্ষীয়ে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই বুলিও অভিযোগ কৰিছে বিশিষ্ট চিন্তাবিদগৰাকীয়ে। ইফালে চৰকাৰে ৰাজহুৱা খণ্ডৰ সম্পদসমূহ পুঁজিপতিক হাঁহি হাঁহি নামমাত্ৰ মূল্যত গতাই দি প্ৰগতি হোৱা বুলিও ঢাক ঢোল বজোৱা বুলিও মন্তব্য কৰে ডক্টৰ হীৰেণ গোহাঁই। সাধাৰণ জনতা, কৃষক আৰু শ্ৰমিকৰ ওপৰত আক্ৰমণ অত্যাচাৰ কৰি সভ্যতা ৰক্ষাৰ কথা কৈ শাসক পক্ষই মুছলমান খ্ৰীষ্টিয়ান বিৰোধী প্ৰপাগাণ্ডা প্ৰচাৰ কৰিছে। তেওঁলোকে আমাক কেতিয়াও সুশাসন দিব নোৱাৰে বুলি কয় যে মোৰ এটা সন্দেহ হৈছে তেওঁলোক এটা ডকাইতৰ দললৈ পৰিণত হ'বলৈ গৈছে। আৰক্ষীৰ এনকাউণ্টাৰকো তীব্ৰ সমালোচনা কৰে বিশিষ্ট চিন্তাবিদগৰাকীয়ে। কয় যে পুলিচো হৈছে ফেচিষ্ট শক্তিৰ অন্যতম আহিলা হৈ উঠিব পাৰে। আমাৰ অধিকাৰ সংবিধান, আমাৰ স্বাধীনতা আমি ৰক্ষা কৰিব লাগিব বুলিও দৃঢ়তাৰে মন্তব্য কৰে দেশ তথা ৰাজ্যৰ বিশিষ্ট চিন্তাবিদগৰাকীয়ে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক এই গুৰুত্বপূৰ্ণ খবৰটো দিব চেষ্টা কৰিলোঁ। যদি খবৰটো শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।